মুকালমাত অত্যাধুনিক দুচকীয়া বাহনৰ শ্ব'ৰুমৰ উদ্বোধন। আনোৱাৰাৰ অটো এজেঞ্চিৰ এটা অত্যাধুনিক দুচকীয়া বাহনৰ শ্ব'ৰুম মুকলি কৰে। বাজাজ কোম্পানীৰ অত্যাধুনিক শ্ব'ৰুমটোত বাজাজ কোম্পানীৰ সকলো দুচকীয়া বাহন ক্ৰয় কৰিব পাৰিব গ্ৰাহকে। অঞ্চলটোৰ লোকসকলে এতিয়াৰ পৰা মুকালমাৰ মাজমজিয়াত বাজাজ কোম্পানীৰ সকলো ধৰণৰ দুচকীয়া বাহন ক্ৰয় কৰিব পাৰিব। গ্ৰাহকসকলৰ সুবিধাৰ্থে শ্ব'ৰুমটোৰ লগতে আছে এটা ছাৰ্ভিচ চেণ্টাৰো। শ্ব'ৰুমটোৰ স্বত্বাধিকাৰী আনোৱাৰা বেগমে অঞ্চলটোৰ কেইবাগৰাকীও নিবনুৱাক শ্ব'ৰুমটোত সংস্থাপিত কৰি জনপ্ৰিয়তা অৰ্জন কৰিবলৈ সক্ষম হৈছে। অত্যাধুনিক শ্ব'ৰুমটোৰ উদ্বোধনী কৰে বাজাজ কোম্পানীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়া আছিফ ইজাজে। শ্ব'ৰুমটোৰ উদ্বোধনী অনুষ্ঠানত বাজাজ কোম্পানীৰ শীৰ্ষ পৰ্যায়ৰ কেইবাগৰাকী বিষয়াৰ লগতে অঞ্চলটোৰ বহুকেইজন বিশিষ্ট লোক উপস্থিত থাকে। নিউজ ডেস্ক ৰিপৰ্ট, দি পাব্লিক নিউজ। আজি আমি নতুনকৈ এই বাজাজ এইটো যিহেতু গমেই পাইছিল ইমান দিনে বন্ধ হৈ আছিল, এতিয়া আমি নতুনকৈ চেল পইণ্ট খুলিছোঁ আনোৱাৰা অটো এজেঞ্চি নলবাৰীৰ আণ্ডাৰত। মুকালমাত এইটো শ্ব'ৰুম আজিৰ পৰা অপেনিং হ'ল আৰু তাতে আমাৰ মৈদুলদাই চলাব, গোটেইখিনি চাব, গোটেই কিবা অসুবিধা হ'লে আৰু আমাক জনালে হ'ল। বৰ্তমান অফাৰ চলি আছে, ডিনাৰ ছেট, হেলমেট আৰু গোটেইখিনি নতুনে হ'ব। নতুন মডেল আহিছে, নতুন বাইক বহুত আহিছে, আগৰ নিচিনা নাই। এতিয়া বাজাজ কোম্পানী বহুত নতুন নতুন ধৰণৰ বাইক মটৰচাইকেল আহি পাইছে। এতিয়া কি কি গাড়ী পোৱা যাব ইয়াত? পালচাৰো গোটেইখিনি পোৱা যাব। দুখন নতুনকৈ লঞ্চ হ'ল, 250 cc-ৰ NS আৰু 220 ভাৰ্চনৰ আপাৰ মডেল 250, এইবোৰ চব নতুনকৈ আহিছে এতিয়া। চব এইবোৰ দেখা পোৱা যাব ইয়াতে। আমি বহুত ভালকৈ ইয়াতে চলিব বুলি আশা কৰিছোঁ। নলবাৰী ডিষ্ট্ৰিক্টৰ যিটো মানে আনোৱাৰা অটো এজেঞ্চি আছে তাৰ আণ্ডাৰত এইটো চেলছ পইণ্ট দিছে, মানে আজিৰ পৰা উদ্বোধনী হ'ল। আগতেতো গমেই পাইছে আপোনালোকে, আগতো মানে বন্ধ হৈ গৈছে, বন্ধ হোৱা আমি এতিয়া নিজাকৈ দিছোঁ। এইটো আজিৰ পৰা যিটো আমাৰ লাইবিলিটি থাকিব আমাৰ থাকিব, আৰু মানে এইবিলাক নতুন নতুন আমাৰ গাড়ী ওলাইছে, এই গাড়ীবিলাকত আমি এতিয়া নতুন নতুনকৈ অফাৰ দিম। আৰু আমাৰ মানে এইকাৰণেই মানে এইটো আমি চিন্তাধাৰা কৰি দিছোঁ এইটো ডিলাৰটো। ইয়াৰে নিবনুৱা আমাৰ তাতে বহুত 10-15 মানে ইয়াতে নিয়োগ হ'ব পাৰিব, সেইবিলাক আমাৰ এই অনুষ্ঠানখনৰ পৰা চলিব পাৰিব। সেইটো উদ্দেশ্য লৈ আমি মানে ডিলাৰখন ইয়াতে মানে বহাইছোঁ। এইটো আমাৰ মানে আনোৱাৰা এজেঞ্চিৰ মেইন মানে স্বত্বাধিকাৰী আছিফ ইজাজ আছে। এইটো মুকালমা নলবাৰী ডিষ্ট্ৰিক্টৰ মুকালমা যে আছে, মুকালমাৰ আপোনাৰ ভেটেনাৰীৰ ওচৰত অফাৰ আছে আপোনাৰ নতুনকৈ। আমাৰ মানে আজিৰ পৰাই মানে অফাৰ দিছে এমাহৰ কাৰণে। আপোনাৰ ডিনাৰ ছেট আছে, হেলমেট আছে, মানে আপোনাৰ পালচাৰৰ মানে গোটেইকেইটা মডেলেই আছে, আৰু দুটা আপোনাৰ নতুনকৈ লঞ্চ হৈছে, সেই দুটাও আছে আমাৰ। আপোনাৰ NS আপোনাৰ 200, বাকী চব গাড়ীয়ে আছে আমাৰ তাতে, যিটো মডেল লাগে সেইটোৱে আছে।